Start. Hello friends, কি খবৰ আপোনালোকৰ? মই প্ৰণয় শৰ্মা আপোনালোকক ওয়েলকাম কৰিছো আপোনালোকৰ ফ্যামিলি career flight লৈ। সো যেনেকৈ আমাৰ এটা কোৰ্স চলি আছিল লাষ্ট ক্লাস আমাৰ প্ৰফিট এণ্ড লছত আছিল। সো আজিৰ টপিকটো হৈছে এভাৰেজ। এভাৰেজ এটা এনেকুৱা টপিক যাৰ কনসেপ্টটো ডাইৰেক্টলি এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্টটো হয়ে, বাট ইনডাইৰেক্টলি ইয়াৰ ৰিলেশ্যনত বহুত কুৱেশ্যনছ সোধে। যেনেকৈ আমি ডিআই কুৱেশ্যন দেখা পাওঁ, ডেটা ইণ্টাৰপ্ৰিটেশ্যন। সো ডেটা ইণ্টাৰপ্ৰিটেশ্যন আমি যদি সলভ কৰিব লাগে, আমাৰ বেসিক্যালি এভাৰেজৰ যোনটো বেসিক কনসেপ্ট, বেসিক নলেজ সেইটো আমাৰ লাগিব। সো আজিৰ টপিকটো বহুত ইম্পৰ্টেণ্ট হয় ফ্ৰম দি এক্সাম পইণ্ট অফ ভিউ। এইটো আপোনালোকে স্কিপ নকৰাকে ফ্ৰম দি বিগিনিং টু দি এণ্ড আপোনালোকে ভালকে যদি চাই যায়, দেন ডেফিনেটলি আপোনালোকৰ এভাৰেজৰ কুৱেশ্যন যিয়ে নাহক আপোনালোকে সলভ কৰি দিব। সো লেটছ বিগিন। ফাৰ্ষ্ট অফ অল আমি এভাৰেজৰ যোনটো বেসিক এটা আইডিয়া এটা লৈ লওঁ, হোৱাট ইজ এভাৰেজ। সো এভাৰেজ আমি ওলাব কেনেকে লাগে? এভাৰেজ is equal to sum divided by number of observations. Alright. So average of formula to ki hobo? Average is equal to sum divided by number of observation. Suppose rupees 30 পাঁচজন মানুহৰ লগত ডিভাইড হৈছে, মানে 5%ৰ যোনটো এভাৰেজ হয় সেইটো হৈছে ₹30। অলৰাইট। সো এভাৰেজ মানে পাঁচজন মানুহ যদি আছে, সব মানুহে এজনে মানে ₹30 কৰি পাইছে, ঠিক আছে। সো সেইটো হৈছে এভাৰেজ। এতিয়া এই যোনটো ₹30 সেইটো একচুৱেলি এজন মানুহে ₹30কে পোৱা নাই। জাস্ট আমি এটা সিম্পলিফাইড ফৰ্মত যদি আমি কাৰোবাক বেলেগক ক'ব লাগে যে পাঁচজন মানুহ আছে, এজনে কিমানকে পইচা পাইছে, তেতিয়া যদি আমি জাস্ট এটা সিম্পলিফাইড ভাৰ্জনত আমি যদি ক'ব লাগে, তেতিয়া আমি ক'ব পাৰো যে প্ৰত্যেকজনে 30কে পাইছে। বাট একচুৱেলি এই 30কে নাপাবও পাৰে, কোনোবাই 32 পাব পাৰে, কোনোবাই 28 পাব পাৰে, ইভেঞ্চুৱেলি যায় এভাৰেজ হৈছে 30। বাট এই 32টো মিছলিডিং হয়। আমি এটা বস্তু জানো যে 32 একচুৱেল এমাউণ্ট নহয়, সিন্স ইট ইজ এন এভাৰেজ। অলৰাইট। যেনেকৈ আমি সাপোজ স্কুলত যেতিয়া পাৰ্চেণ্টেজ পাওঁ 70%, 80%, এই 70%, 80%-এ কি ডিনোট কৰে? আমাৰ সাপোজ 5টা সাবজেক্ট আছে, ইচ সাবজেক্টত যদি আমি যদি ওভাৰঅল 70% পাইছো, তাৰ বেসিক মানে এক্সপ্লেনেশনটো কি হ'ব যে আমি ইচ সাবজেক্টত 70 মাৰ্কস পাইছো। বাট একচুৱেলি মাৰ্কশিটখনত 70 মাৰ্কস থাকে জানো? সবতে কিছুমানত পাব পাৰো আমি 60, কিছুমানত 90, কিছুমানত 50, কিছুমানত 40, এগেইন কিছুমানত 95, ইভেঞ্চুৱেলি যায় আমাৰ এভাৰেজ হৈ যায় 70। সিমিলাৰলি এই যেনেকৈ ₹30 আছে, পাঁচজন মানুহক ডিস্ট্ৰিবিউট কৰা বুলি কৈছে, এভাৰেজ ₹30। এই 30টো একচুৱেলি গোটেইকেইটাই পোৱা নাই, অলৰাইট, কাৰণ এভাৰেজটো আমি এটা জাস্ট সিম্পলিফাইড ভাৰ্জনত এক্সপ্ৰেছ কৰো। যেনেকৈ 70 আপোনালোকে কোনোৱে মানে গোটেইকেইটা পেপাৰত 70 আমি পোৱা নাছিলো, জাস্ট 70% আমি দেখা পাইছো, ঠিক আছে। সো এই এভাৰেজটো এটা আইডিয়া দিবৰ কাৰণে হয়, বাট এইটো এটা একচুৱেল ফিগাৰ নহয়। বাট এই এভাৰেজটোৰ পৰা আমি এটা একচুৱেল ফিগাৰ ডিৰাইভ কৰিব পাৰো। এই একচুৱেল ফিগাৰটো হৈছে সাম। Sum is what? Average is what? Sum divided by number of observation. যদি মই সামটো লিখিছো, এভাৰেজ সামটো কেনেকৈ ওলাম? এভাৰেজ ইনটু এই নাম্বাৰ অফ অবজাৰভেশন এফালে আহি মাল্টিপ্লাই হ'ব, নাম্বাৰ অফ অবজাৰভেশনস। তো এভারেজ কিমান আছে? 30। নাম্বার অফ অবজারভেশনস কিমান আছে? 5%, মানে যেইজন মানুহ বা যেইটা অবজেক্ট আমি কাউন্ট কৰি ফেলে এই এভারেজটো ওলাইছো। তো 5, তো 30 into 5 is equal to ₹150।
this 150 কিন্তু actual sum হয় average যদিও misleading হয় এই sum তো কিন্তু misleading নহয় actually পাঁচটা মানুহে যিমান যিমান পইচা পাইছে এইকেইটা যদি আমি individually plus কৰো then definitely ইয়াতে 150 sum এ ওলাব so average or helpere আমি sum to ওলাব পাৰো exact to alright this sum is not misleading this sum is exact value alright so basically আমি average or question solve কৰিব লাগিলে আমি average হচ্ছে বেছি sum টোৰ ওপৰত কনসেন্ট্ৰেট কৰিব লাগে আমি sum টোহে আমাক লাগে তাৰ পিছত questions বিলাক আমি solve কৰিম alright so এতিয়া আমি just questions লৈ যাব পাৰো alright the weight of 4 ores are 70 72 73 and 74 kg the average weight of the whole crew including the coxswain is 70 kg so কি কৈছে চাৰিটা rower আছে চাৰিটা rower average given আছে right individual weight is given of 4 ores to sum কি ওলাইছো sum of 4 ores মানে individual চাৰিজন মানুহৰ weight given আছে this তো এই চাৰিজন মানুহক যদি আমি প্লাস কৰো তেতিয়া কিমান হ'ব 72 plus 70 plus 73 plus 74 70 70 70 70 280 2349 so 289 kg হৈছে চাৰিজন rowersৰ sum all right the average weight of the whole crew including the coxswain fifth person এজন আছে the coxswain বুলি কৈছে এই coxswain টোৰ weight যদি আমি include কৰো তেতিয়া average of the entire 5% including this four and that one এই যোনজন পাঁচজন মানুহ হৈ গ'ল ইহঁতৰ যোনটো average হ'ব সেইটো হৈছে 70 so average of 5% average of 5% is 70 kg all right therefore total weights of 5% will be what যদি পাঁচজন মানুহৰ average হৈছে 70 পাঁচজন মানুহৰ total weight কিমান হ'ব total মানে আমাক লাগে sum is what average into number of observation right some average to আমাক given আছে 70 number of observation is 5% 5 so 70 into 5 will be 350 kg all right so পাঁচজন মানুহৰ যোনটো sum হৈছে that sum will be equal to 350 kg আৰু চাৰিজন মানুহৰ যোনটো weight আছে এটোৰ total হৈছে 289 kg এটো 350 আৰু এটো 289 এই দুটা ভ্যালুৰ মাজত এটা ডিফাৰেন্স আছে এই ডিফাৰেন্সটো কি এই 289 ত চাৰিজন মানুহ আছে এই চাৰিজন মানুহ ইয়াতো আছে বাট ইয়াতে এক্সট্ৰা কোন আছে এক্সট্ৰা আছে coxswain ৰাইট এখানে আমি 350 পালো এতিয়া এই চাৰিজন মানুহৰ যিমান weight এই weight টো চেঞ্জ হোৱা নাই এক্স্যাক্টলি সেম weight ইয়াতো আছে মানে এই 289 কেজি চাৰিজন মানুহৰ 289 কেজি টো এই 350 টো ঘুমাই আছে যোনখিনি এক্সট্ৰা আছে because of that one person all right so coxswainৰ weight কিমান হৈ যাব 350 minus 289 equal to 61 kg বস্তুটো বুজিছে একদমই সিম্পল হয় কমপ্লিকেশন নাই ইয়াতে চাৰিজন মানুহৰ weight কৈছিলে চাৰিজন মানুহৰ weight আমি প্লাস কৰিছো প্লাস কৰি average of 5% given আছে মই ফার্স্টতে আমি ক্লাস স্টার্ট কৰাৰ আগতে কৈছো যে এভাৰেজতছে বেছি ইম্পৰ্টেন্ট হৈছে আমাৰ কাৰণে সামটো তো সামটো কেনেকৈ ওলাম এভাৰেজ ইনটু নাম্বাৰ অফ অবজাৰভেশন তো সাম ওলাই গ'ল 350 kg
এই সামটোত কক্সৱেনৰ কক্সৱেনৰ ৱেটটো ইনক্লুডেড আছে বাট সেইটো সামত নাই so this sum minus that one will be equal to weight of coxswain so itu বুজি ইমান এটা হাৰ্ড নহয় কুৱেশ্যনটো বহুত ইজি আছিলে the average of all numbers from 1 to 100 is what so আমি যদি এভাৰেজ ওলাব লাগে আৰু সেই এভাৰেজটো যদি নাম্বাৰছৰ ওলাব লাগে আৰু নাম্বাৰছৰ মাজৰ যোনটো ডিফাৰেন্স আছে সেম আছে সাপোজ 1 পৰা 100 আমি এভাৰেজ ওলাব লাগে 1 পৰা 100 মানে আমি যদি মানে লজিকটো নাজানো আমি কেনেকৈ কৰিম sum average is what sum divided by number of observation right so basically sum কৰিব লাগিলে 1 plus 2 plus 3 plus 4 plus এনেকৈ সব প্লাস কৰি গৈ থাকিম লাষ্টত 100 প্লাস কৰিম right তাৰপিছত আমি ডিভাইডেড বাই কি কৰিম নাম্বাৰ অফ অবজাৰভেশনটো কি আছে 100 আছে এনেকৈ আমি আনসাৰ পাম বাট এটোতো পসিবল নহয় তো ৰিয়েলিস্টিক নহয় since এটো ৰিয়েলিস্টিক নহয় অল্টাৰনেটিভ আমাৰ অপচন কি থাকিব যদি নাম্বাৰছৰ মাজৰ ডিফাৰেন্সটো যেনেকৈ ইয়াতে আছে 1 2 3 বেসিক্যালি আমি এইটা নাম্বাৰ প্লাস কৰিম and goes on যদি মাজৰ ডিফাৰেন্সটো যেনেকৈ 1 আৰু 2 ৰ মাজত ডিফাৰেন্স আছে 1 again 2 আৰু 3 মাজত ডিফাৰেন্স আছে 1 4 আৰু 3 মাজত ডিফাৰেন্স আছে 1 individual every two numbers মাজৰ difference is 1 only so যদি 1 এ difference আছে আমি directly কি কৰিব পাৰো first and the last digit আমি কি পাম 100 so যদি difference to numbers মাজত same থাকে average কেনেকৈ ওলাম sum of first and last digit all right and then divided by 2 divided by 2 the sum of first digit is 1 last digit is 100 divided by 2 means 101 divided by 2 means 50.5 বুঝছো কারণ ইন্ডিভিজুয়ালি যদি সবৰে মাজৰ যোনটো ডিফাৰেন্স আছে সেই ডিফাৰেন্সটো যদি সেম আছে তেতিয়া আমি এভাৰেজটো এটো ষ্টাইলত ওলাব পাৰিম অলৰাইট find the average of all numbers between 8 and 55 simple আছে মানে একো হার্ড নাই এটো ডিফিকাল্ট নহয় 8 আৰু 55 ৰ মাজৰ দুটো numbers আছে that are divisible by 7 মানে কি কৈছে 8 আৰু 55 ইয়াৰে মাজত এনেকুৱা কোনকিটা নাম্বাৰ আছে that are divisible by 7 8 ৰ পিছৰ next number এনেকুৱা কোনটো আছে যোনটো exactly divisible by 7 হয় 14 right তাৰ পিছত 21 28 ইমান নালাগে জাস্ট মই কৈছো 35 42 49 এনেকৈ গৈ থাকিব right এতিয়া আমাক কি লাগে since এই numbers কিটাৰ মাজৰ যোনকিটা difference আমাক average of these numbers লাগে right মানে all numbers that are divisible by 7 between 8 and 55 so these are those numbers 14 21 28 35 42 49 so আমি যদি কনসেপ্টটো নাই আমাৰ আমি কি কৰিম 14 plus 21 plus 28 plus 35 plus 42 plus 49 যিমান পাম divided by number of observation কেটা 1 2 3 4 5 6 divided by 6 কৰিম আনসাৰটো আমি পাই যাম বাট এটো ফিজিবল নহব এক্সাম পইণ্ট অফ ভিউ পৰা আমাৰ হাতত ইমানখিনি টাইম নাথাকিব যে ইন্ডিভিজুৱেল ডিজিটছ আমি প্লাস কৰিম সিন্স দুটা নম্বৰৰ মাজৰ ডিফাৰেন্স ইজ 7 অনলি so directly আমি যোনটো লাষ্ট কোৱেশ্চন কৰিছিলো হেতু ৰুলে এপ্লাই কৰিব পাৰিম first digit plus last digit so 14 plus 49 divided by 2 means 63 by 2 is equal to 31.5 so এনেকৈ আমি directly average to ওলাব লাগিব alright তো কোৱেশ্চনটো simple আছে just আমাৰ approaches to right হ'ব লাগিব alright
চাওক এই ক্লাছ কেইটা যদিও ফ্ৰী হয় বহুতখিনি ইম্পৰ্টেণ্ট হয় আপোনালোকৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুতখিনি ইম্পৰ্টেণ্ট হয় চ' আমাৰ এটা টেণ্ডেঞ্চি আছে ফ্ৰী পোৱা বস্তুত আমি তাক ভেলু নিদিওঁ ৰাইট বাট এইখিনি ক্লাছ যে আমি যে কৰিছোঁ কুৱেশ্যনছবিলাক যে আনিছোঁ তাতে বহুতখিনি কষ্ট সোমাই আছে ৰাইট আমি ইয়াতে বহুতখিনি মানে এক্সামত কেনেকুৱা টাইপৰ কুৱেশ্যন আহিব পাৰে কনচেপ্ট ক্লিয়াৰিটিৰ কাৰণে কি কি নলেজ লাগে আমাৰ গোটেইখিনি আমাৰ ডিছকাছ কৰা হৈ যায় চ' আপোনালোকে জাষ্ট কাইণ্ডলি যোনটো আমি পঢ়াওঁ সেইটো জাষ্ট যদি ফ'ল' কৰে যেনেকৈ আমি কওঁ ন যেনেকৈ আমি গাইডলাইনছটো সেনেকৈ যদি আপোনালোকে জাষ্ট চিম্পলি ফ'ল' কৰে সেইটোৱে আমাৰ কাৰণে মানে এটা মানে হেৰি পাম এফৰ্টটো যাতে আমাৰ বেইন নহয় বস্তুটো বুজিছেনে চ' এইকেইটা বহুত ইম্পৰ্টেণ্ট চেপ্টাৰ হয় যেনেকৈ এভাৰেজ পাৰ্চেণ্টেজ প্ৰফিট এণ্ড লছ এইবিলাক বহুতখিনি ইম্পৰ্টেণ্ট চেপ্টাৰ হয় ইয়াৰে কুৱেশ্যনছ ডাইৰেক্টলি আমি দিয়াত দেখা পাওঁ ইমপ্লিকেশ্যনটো The average of 7 consecutive number is 20. All right. The largest of this number is what? এটা বস্তু জানি লম আমি average is always the middle number. মানে suppose number আছে কেইটামান number আছে তাৰে average টো সদায় middle number টো হয় suppose 3 4 and 5 ইয়াৰে average কি হ'ব 3 plus 4 plus 5 divided by 3 মানে 12 divided by 3 মানে 4 এই যোনটো পালো আমি মিডল নাম্বাৰটো পালো ৰাইট সো এভাৰেজে সদায় মিডল নাম্বাৰটো ডিনোট কৰে ঠিক আছে সিমিলাৰলি ইয়াতে কৈছে এভাৰেজ অফ 7 কনজিকিউটিভ কেইটামান নাম্বাৰ আছে সেই কনজিকিউটিভ নাম্বাৰছ কেইটাৰ এভাৰেজ হৈছে 20 যদি এভাৰেজ ইজ 20 মিডল নাম্বাৰটো 20 হ'ব মানে সাতটা টোটেল নাম্বাৰ আছে কাৰণ টোটেল নাম্বাৰ আছে 7 আৰু এভাৰেজটো হৈছে 20 যদি 20 এভাৰেজ হয় 20 মাজত থাকিব টোটেল নাম্বাৰ আছে সাতটা মানে তিনটা ইফালে টোটেল 6টা প্লাস 1 7 ৰাইট সো কনজিকিউটিভ নাম্বাৰ আমাৰ লাৰ্জেষ্ট নাম্বাৰ কৰিছে একো অড ইভেন কথা মেনশন নাই কোনো মাল্টিপ্লিকেশনৰ কথা মেনশন নাই কনজিকিউটিভ নাম্বাৰ 20 পিছত নেক্সট কনজিকিউটিভ নাম্বাৰ কি আহিব 21 22 23 so largest of the numbers will be 23 ইমানে সিম্পল আহে ইমানে সিম্পল আহে এটো কোৱেশ্চনছ প্ৰিভিয়াস ইয়াৰৰ আছিলে মই তো ডাইৰেক্টলি লৈছো ইয়াতে লিখা নহল ঠিক আছে সো ইমানে কোৱেশ্চনছৰ লেভেল এটো হয় জাস্ট আমাৰ অলপমান বেসিক নলেজটো লাগে যে কোৱেশ্চন ডিফিকাল্ট হয় এনেকুৱা নহয় অলপমান সিম্পলি আমাৰ জাস্ট নলেজটো লাগে The average of 7 data is 34 and the average of the first 3 data is 28 and the average of the next 2 data is 47. Alright. Average of the last 2 data. মই কৈছো average to আমাৰ misleading হয়. Average is not the actual number. Actually 7 data কি individually data আছে এটো আমি নাজানো. But average to পাইছো আমি something. So average to misleading হয়. But average পৰা আমি sum to ওলাব পাৰো যোনটো হচ্ছে একদম এক্সাক্ট ভ্যালু sum to misleading নহয় অলৰাইট সো মই বাৰপতিটো কৈ আছো যে sum to আমি ওলাব লাগে average of 7 data is 34 therefore sum of 7 data কিমান হ'ব average into number of observation মই every time formula to লিখা নাই কাৰণ মই ফাৰ্ষ্টতে লিখিলো ঠিক আছে এতিয়া জাস্ট আমি কোৱেশ্চনছ খিনি সলভ কৰিম মানে ফৰ্মুলাটো জানিবৰ কাৰণে নাই হৈছে এভাৰেজ ইনটু নাম্বাৰ অফ অবজাৰভেশন এভাৰেজ ইজ আছে 34 নাম্বাৰ অফ অবজাৰভেশন ইজ 7 তো 30 into 7 210 4 into 7 28 right so 238 average of the first 3 data is 28 মানে কৈছে সাতটা সাপোজ নাম্বাৰ আছে right এই সাতটা নাম্বাৰৰ যোনটো এভাৰেজ গিভেন আছে that average is 34 average of the first 3 data মানে এই তিনিটা ডেটাৰ average is 28 all right so
So sum of first three data কিমান হ'ব 28 into 3 3 into 20 60 8 into 3 24 মানে 84 and sum of the next two data এই দুটা data average আছে given 47 all right average of the next two data is 47 therefore a sum of the next two data কিমান হ'ব 47 into 2 right মানে 94 all right find the average of the last two data এই দুটা data বাকি থাকিলে যে ইহঁতৰ average is what এটো question সুধিছে আমি every time sum কিয় ওলাই আছো কাৰণ average টো misleading হয় এই sum টো mislead নহয় মানে সাতটা নাম্বার আমি যদি প্লাস কৰো 238 তছে বেছি পাব নোৱাৰো যদি প্ৰথম তিনিটা নাম্বার আমি প্লাস কৰো 84 তছে বেছি পাব নোৱাৰো যদি তাৰে পিছৰ দুটা নাম্বার আমি প্লাস কৰো 94 তছে বেছি পাব নোৱাৰো similarly এইখিনি কিমান হ'ব this part average to পিছৰ কথা প্ৰথম আমি জানিব লাগিব ইয়াৰে sum কিমান হ'ব right তাৰ পিছত average to ওলাব পাৰিম দুটাই আছে কাৰণে so this minus this will be what so 84 plus 94 will be what 8 plus 9 178 so আমি যদি 238 ৰ পৰা 238 is what মই একেবাৰে ভাঙি ভাঙি লিখি দিছো sum of 7 data and sum of 5 data is what 178 so যোনটো 60 remaining আছে this 60 is the total of these two right last two data যদি last two data কাৰণে 60 আছে the average কেনেকৈ ওলাম average is equal to sum divided by number of observation sum is 60 number of observation is 2 therefore last two data average হ'ব 30 বস্তুটো বুজিছো বহুত simple with question all right so আমি every time sum এ ওলাব লাগে sum ৰ পৰা যদি minus কৰি যাও eventually যি বাচিব সেইখিনিয়ে হ'ব so directly to average ওলাই দিব নোৱাৰো প্ৰথমতে sum ওলাব লাগিব sum ৰ পৰা আমি average লৈ convert কৰিব লাগিব ঠিক আছে এই কোৱেশ্চনটো নোট ডাউন কৰি লব মই ইয়াৰে এটা শৰ্ট ট্ৰিক এটা শিকাই দিম বাৰু যোনটো ইজি লাগে suppose আছে average of the 7 data is 34 34 আমি average পাব লাগে ঠিক আছে average of the first three data is 28 আমি 28 পাইছো first তিনিটা ডেটাৰ এভাৰেজ যদি 28 হয় আমি পাব লাগিছিল 34 কে সো এটা ডেটাত কিমানকে কমি আছে এভাৰেজ অফ 34 মানে কি প্ৰত্যেকটাই 34 পাইছে 28 মানে কি প্ৰত্যেকটাই 28 পাইছে সো এটাই কিমানকে কম পাইছে 34 minus 28 6 যদি এটাই 6 কম পাইছে তিনিটা ডেটা মিলি ফাৰ্স্ট 3 ডেটা মিলি ফলে কিমান কম হ'ব 3 into 6 equal to 18 right sorry alright so 18 এটা কমি আছে right আমি মাইনাসত দেখিব পাৰো এটো again next two data পাইছে 47 এটো যদি কনফিউজন আছে আমি আগৰ প্ৰিভিয়াস ওয়েটোতে কৰিম এটো এটা অল্টাৰনেটিভ ওয়ে যাৰ এটো ইজি লাগে এটো ফলো কৰিব পাৰে যাৰ এটো হার্ড লাগিছে ডিফিকাল্ট লাগিছে দেন obviously previous one can be followed so 34 হচ্ছে 47 কিমান বেশি আছে 13 বেশি আছে দুটাই 13 বেশিকে পাইছে so eventually 26 বেশিকে পালে right প্ৰথমতে 18 বেশি কমি আছিল next time 26 বেশি আছে eventually ইয়াতে তিনিটা কমাই আছিল right ইয়াতে দুটা কমাই আছে এটা নেক্সট দুটাৰ কাৰণে বস্তুটো ব্যালেন্স হ'ব লাগিব 34
এবাৰটো 18 কমি থাকিলে এবাৰ 26 বেছি থাকিলে টোটেলত নেক্সট টাইমত টোটেলত কিমান বেছি বা কমি থাকিব লাগিব 18 আৰু 26 প্লাছ 8 মানে এই পাঁচটা প্ৰথম পাঁচটা নাম্বাৰত 5 এটা 8 এটা বেছি হৈ আছে মানে এভাৰেজটো 34 পাব লাগে বাট এক্সট্ৰা 8 এটা হৈ আছে সো বাকি দুটাৰ এভাৰেজটো একচুয়ালি 34 হ'ব লাগিছিলে বাট 8 এটা বেছি হৈ আছে এই 8 টো দুটাই কমাব লাগিব ৰাইট এই 8 টো দুটাৰে মাজত কমিব লাগিব যাতে এভাৰেজ 34 থাকে তেতিয়াহে বস্তুটো বেলেন্স হ'ব কোনো কম বেছ থাকিব নোৱাৰে কমিও থাকিব নোৱাৰে বেছিও থাকিব নোৱাৰে সো ডিভাইডেড বাই 2 কৰিলে 4 হৈ যাব মানে 8 দুজন মানুহ যদি কৰো 4 মানে এটাৰ 4 কে কমিব লাগিব তো 4 ইয়াৰো কমিলে 4 ইয়াৰো কমিলে সো লাষ্টৰ দুটাৰ এভাৰেজ কিমান হৈ গল 30 সো এনেকে এটো কৰিলে বেছি মোৰ ইজি লাগে ঠিক আছে সবৰে নালাগিব পাৰে যে এটো অলপমান ডিফিকাল্ট লাগিছে নো ওয়াৰিজ আমি আগৰটো মতে কৰি যাৰ এটো এপ্ৰোচ ইজি লাগিছে যদি ফাৰ্স্ট টাইম বুজি পোৱা নাই এনেতো আমাৰ ৰেকৰ্ডেডৰ এটো বেনিফিট এবাৰ বুজি পোৱা নাই ৰিপিটেড টাইম 100 টাইমছ আমি এটো চাব পাৰো যেতিয়ালৈ আমাৰ এটো কনসেপ্টটো ক্লিয়াৰ নহয় তাৰ পিছতো যদি ডাউট থাকি যায় কোৱেৰি খুদিব পাৰে বাট কোৱেৰিটো খুদা এটা হেবিটটো লাগিব অলৰাইট যে মোবাইলত চাই থৈ দিলো কিবা ডাউট আছে ডাউটটো থাকিয়ে গ'ল এটা জাস্ট লিখি দিলে হ'ল যে এইটো ডাউটটো এইটো কিহৰ কাৰণে হ'ল ঠিক আছে মইতো ডেফিনেটলি এইটো কোৱেৰিটো সলভ কৰি দিম বাট কোৱেৰিটো খুদিব লাগিব এইটো হেজিটেশনটো থাকিব নোৱাৰে ঠিক আছে হেজিটেশন থাকিলে নলেজ নহয় আমি এই হেজিটেশনটো আমাক মানে পুল বেক কৰে সো আমি হেতু ওভাৰকাম কৰিব লাগিব A batsman makes a score of 90 runs in the 12th innings and thus decreases his average by 5. Find his average after 12 innings. All right. Itya, score of 90 runs in the 12 innings. So it basically cricketer question কৰিছে cricketer questions আমি দেখা পাও আহি থাকে ঠিক আছে 12 নম্বৰ ইনিংছত ব্যাটসম্যানে 90 রান স্কোর কৰিছে কৰাৰ পিছতো তাৰ এভাৰেজ ডিক্ৰিজেস বাই 5 অলৰাইট সো বিফোর 12th innings তাৰ এভাৰেজ যিমান আছিল 12th innings তাতছে 5 এটা কমিলে বিফোর 12th innings কি হ'ব বিফোর 12th innings মানে 11th innings তাৰ এভাৰেজ তো আমি কি মানিম কাৰণ আমি নাজানো যোৰ পৰা কমিছে বাঢ়িছে আমি যদি সেই বাঢ়া কমাটো কোৰ পৰা হৈছে এইটোৱে নাজানো তাক আমি x মানিম সো 11th innings তাৰ এভাৰেজ আছিলে সাপোজ x অলৰাইট therefore 12th innings তাৰ এভাৰেজ কিমান হ'ব x minus 5 কাৰণ 5 এটা কমিছে অলৰাইট এতিয়া sum of 11 innings will be what sum of 11 innings will be what average into number of observation average to আমি মানিছো x number of observation মানে কেইখন ম্যাচ হৈ গল 11 innings যদি 11 টা ম্যাচ হৈছে so sum হৈছে 11x sum of 12 innings মানে total 12 innings মিলি কিমান স্কোৰ হৈছে average to হৈছে x minus 5 আৰু number of observation হৈছে 12 মানে 12x minus 60 right 12x minus 60 12 into x 12 into 5 minus sign to আহি যাব কাৰণ minus 5 আছে এতিয়া আমি জাস্ট ঠান্ডা দিমাগেৰে এটা বস্তু এনালাইজ কৰিব লাগিব এটো হৈছে 12 ইনিংছৰ টোটাল স্কোৰ ৰাইট এটো হৈছে 11 ইনিংছৰ টোটাল স্কোৰ এতিয়া এভাৰেজ কিমান আছিলে কিমান কমিলে হেতুটো কৈছে কিমান আছিলে উই ডোন্ট নো
total score 11 innings কিমান আছিলে হেতু নাজানো, total score 12 innings কিমান হল হেতু নাজানো, but এটা বস্তু clearly given আছে যে a batsman makes a score of 90 runs in the 12th innings. ইয়াৰ মানেটো কি যে যোনটো 12 innings batsman খেলিলে তাতে হি স্কোৰ কৰিলে 90 runs. So total 12 innings যিমানে ৰান হ'ব মানে 12 innings লৈ total run যিমানে হ'ব হেতু 90 এটা বেছি হ'ব 11 innings total run যিমান হ'ব, কাৰণ 11 পিছত যেতিয়া 12 নম্বৰ মেটচ খেলিলে তাতেহে 90 ৰানটো স্কোৰ কৰিলে। এতিয়া যেতিয়া total of 12 innings আমি প্লাস কৰিম তাতে 90 এটা বেছি পাম total of 11 মেটচতছে, একদম এটো লজিক্যাল, ৰাইট? সো এই পাৰ্টটো মই এতিয়া অলপমান মুছি দিম, নোট ডাউন কৰি ললে হ'ল। Therefore, sum of 12 innings minus sum of 11 innings equal to 90 runs. Sum of 12 innings আমি পাইছিলো কিমান? মুছিটো দিলো নিজে পাহৰিলো। কি আছিলে? ক'ব কাৰণে আপোনালোকো নাই নহয়। পালো কি? Sum of 12 innings আমি পাইছিলো না কিবা এটা x minus okay 12x minus আমি 5 এটা আছিল এভারেজ 12 into 5 60, right? এটো পাইছিলো। So 12 innings sum এটো আছিল minus 11x 11 innings sum এটো আছিল equal to 90. So 12x minus 11x equal to x minus 60 ইফালে যায় 150, right? So x value আমি পালো 150. x তো আসলে কি? x তো আসলে average of the 11th innings. Therefore 12th innings average কিমান হ'ব? x minus 5 মানে 150 minus 5 145. So এনেকে এনেকুৱা টাইপৰ কোৱেশ্চন বিলাক আমি ট্যাকল কৰিব লাগিব, ঠিক আছে? ইজি আছে। In an examination, the average of 40 students is this. Afterwards, it is found that the marks of 3 students are misread as this is 73, and instead of 64, 62, and 64, respectively, find the correct average. This one is homework. All right. এটো হোমৱৰ্ক কিয় দিছো দিয়াৰো এটা কথা আছে। এই কোৱেশ্চনটো অলপমান কনসেপচুৱেলো হয়, ঠিক আছে? যোনে ডাইৰেক্টলি জাস্ট নাম্বাৰ অফ অবজাৰভেশন ইনটু মানে এভাৰেজ কৰি কৰি সাম ওলাই আছে, এটো তেনেকে ওলাব। জাস্ট এটো অলপমান কনসেপচুৱেল হয়, আমি যদি ঠাণ্ডা দিমাগেৰে আমি এনালাইজ কৰো তেতিয়াহে এনেকুৱা টাইপৰ কোৱেশ্চন বিলাক পাৰিম, ইজিলি পাৰিম, ঠিক আছে? সো এটো কোৱেশ্চন হোমৱৰ্ক হয়। মই এটো সিনচিয়াৰলি এটো বিলিভ কৰিছো যে you guys will try this one, আৰু honestly আপোনালোকে ট্ৰাই কৰিব। যদি কিবা ডিফিকাল্টি পায়, কিবা যদি সলভ নহয়, then definitely মইতো আছোৱে, but this one আপোনালোকে ট্ৰাই কৰিব লাগে, তেতিয়া কনসেপ্টটো মানে নিজৰ ক্লিয়াৰ হ'ব, ঠিক আছে? The average weight of this is iman and 35. If the weight of the teacher be included, the average rises by 800 gram. All right. So 24 students. Average is what? 35. Therefore, sum of 24 students equal to what? Average into number of observation. 35 into 24. Right? So 240, 240, 240. $720 আৰু 240 half মানে 840. All right. So এটো হ'ব 840 kg.
if the weight of the teacher included, the average rises by 800 gram. মানে 24 students plus one teacher, average rises by 800 gram. মানে 35 kg plus 800 gram, right? মানে 35.8 kg আমি লিখিব পাৰো। All right. এতিয়া এটো হ'ব কিমান? কেইটা মানুহ আছে? 35. So sum of 25 to 25% কিমান হ'ব? 25 জন মানুহৰ sum কিমান হ'ব? মানে 24 টা student, এজন teacher, 25 টা মানুহৰ sum কিমান হ'ব? যিমান average into number of observation, 35.8 into number of observation is 25. So 35 into 24 is 840. আৰু এটা 35 হলে কিমান হ'ব? 24 হলে 840, 875. আচ্ছা, মানে 895 হ'ব, right? 895. কেনেকে কৰিলো? 35 into 25 টো হৈছে 870 আৰু 25 into 0.8, 25 into 0.8 equal to 20, মানে 25 or 80%. So 875 plus 20, 895. So এইটো যোনটো sum আছে আৰু এইটো যোনটো sum আছে, এই sumটো 24 টা student আছে অকল। সেই 24 টা student ইয়াতো আছে, but ইয়াতে extra teacherও আছে, সেইকাৰণে weight টো বাঢ়ি আছে। So basically ইহঁতৰ যোনটো difference of 55 kg is the weight of the teacher. So simple. ঠিক আছে, মানে easy থাকে questions বিলাক। The average of n number is 58 if each of 65 of আচ্ছা এনেকুৱা টাইপৰ প্যাটাৰ্নৰ যদি কোৱেশ্চন আহে আমি সলভ কেনেকৈ কৰিম? Average of n number is 58. ইগনোৰ কৰিম। n number নাজানো যেতিয়া average চাই লাভ নাই। If each of 65% of the numbers is increased by 9. এই লাইনটো important. This line is very important. If each of 65% of the number is increased by 9. মানে total number যিমানে আছে তাৰ 65% ৰ যিনটা number হ'ব, each number of 9999 কৈ add হৈছে, right? Now 65% is what? 65 by 100, right? এটো যদি আমি 5 এৰে cancel কৰো, 5 13 times, 5 20 times. মানে total number যদি 20 আছে, it 20 65% হৈছে 13. Each of these 13 digits, 13 numbers will be increased by 9. যদি গোটেইকেইটা নাম্বাৰে 99 কে বাঢ়ে, আমি প্লাস 9 কৰিম না মাল্টিপ্লাই বাই 9 কৰিম? Obviously মাল্টিপ্লাই বাই 9 কৰিম, কাৰণ সব নাম্বাৰে 9 কে বাঢ়িছে, ঠিক আছে? আৰু remaining number decreased by 11. Remaining number is 7. প্ৰত্যেকটা নাম্বাৰ ডিক্ৰিজ হৈছে 7 কে, সৰি 11 কে। সো ইয়াতো আমি into 11 কৰিম, বাট ইয়াৰে যোনটো টোটাল পাম সেইটো মাইনাসত লিখিম, ইয়াৰে যোনটো টোটাল পাম সেইটো আমি প্লাসত লিখিম, কাৰণ এইটো ইনক্ৰিজ হৈছে সেইটো ডিক্ৰিজ হৈছে। 13 9 times, 13 times 117. This one shall be 77. So plus 117 আৰু minus 77, eventually plusত কিমান আছে? Plus 40. মানে this minus this equal to plus 40. Plus 40 এটা বাঢ়িব লাগে। Plus 40 এটা sum হয়। Plus 40 totalত বাঢ়িব লাগে। Individual averageত কিমানকে বাঢ়িব? সবে কিমানকে বাঢ়িব সবৰে লগত। So 40 divided by number of observation is 20, right? আমি average ওলাই আছে। Averageত কিমানকে increase হ'ব? 2k average এটা বাঢ়িব। Original average আছিলে কিমান? 58. এবিলাক কৰাৰ পিছত কিমানকে বাঢ়িব লাগে? 2k. So final average কিমান হ'ব? 60. ইমানে simple. 60. তো ডাউট তো থাকিব নালাগে। এনেকুৱা টাইপৰ কোৱেশ্চন দেখিব অলপমান ট্ৰিকি লাগে, বাট
কৰোতে সিমানে ইজি লাগে ঠিক আছে এইটো সেম প্যাটাৰ্নৰ কোৱেশ্চন এইটো মই 8 minutes increase by ইমান এইটো 8জন মানুহ আছে increase হৈছে মানে 16 kg বাঢ়িলে weight of the 50 kg is replaced by new man the weight of the new man is 66 kg answer হয় but still এইটো মই homework দিছো কৰি ললে হল just same আছে একো একো difficult তো নাই exactly যেনেকুৱা কনসেপ্টৰ আমি questions কৰিছো তেনেকুৱা কনসেপ্টৰে question হয় অলৰাইট এটা লাষ্ট কুৱেশ্যন আমি আজি এটা কৰিম এই কুৱেশ্যনটো কৰাৰ পিছত আমাৰ ক'ব পাৰো যে এভাৰেজৰ আমি যোনটো বেছিক আমাৰ ফ্ৰম দি এক্সাম পইণ্ট অফ ভিউ যিমানখিনি আমাৰ নলেজ লাগে তাতছে বেছিয়ে আমি পাইছো আজিৰ ক্লাছটো যদি আমি চিনচিয়াৰলি ফলো কৰিছো তো 6 persons went to a hotel for taking their meals all right 5 of them spent rupees 15 each on their meals and 6 persons spent rupees 10 more than the average expenditure of all the 6 এনেকুৱা টাইপৰ কুৱেশ্যন হয়তো বাট প্ৰব্লেম হয় আমি ডিকোড কৰোতে আমি ক'ৰ পৰা লিখা ষ্টাৰ্ট দিম যেতিয়া কুৱেশ্যনত ক'ব কুৱেশ্যনত যেতিয়া ক'ব যে কিবা এটা বস্তু কিবাতছে কম আছে কিবাতছে বেছি আছে এই বেছি আছে কম আছে যাৰ লগত কম্পেৰিজনটো হৈছে তাক যদি আমি নাজানো তাক যদি তাৰ কথা যদি ক্লিয়াৰলি কুৱেশ্যনত মেনশ্যন নাথাকে তেনেকুৱা টাইপৰ চিটুৱেশ্যনত আমি যাৰ লগত কম্পেৰিজনটো হৈছে যাৰ বেছি আছে কম আছে কৈছে তাক আমি এক্স বুলি ডিনোট কৰি ল'ম এটা ভেৰিয়েবল দি দিম এক্স এ বি চি এক্স ৱাই জেড যিকোনো ভেৰিয়েবল আমি তাক ডিনোট কৰিব পাৰোঁ চ' ইন দিছ কেছ আমাৰ সেই যোনটো মানে কম্পেৰিজন হৈছে সেই বস্তুটো ইয়াতে কোনটো ক'ৰ ওপৰত হৈছে 6% spent rupees 10 more than what more than the average expenditure of all the 6 now we don't know what the average expenditure incurred by all these 6%, right? So in that case, we shall assume the average expenditure to be X. Let total average expenditure equal to X. All right. See, average expenditure. Average আমি উলাও কেনেকে? Average is equal to sum divided by number of observation. এইখিনিতো আমি জানো. All right. Average আমি মানিছো X. Number of observation. In this case, number of observation will be what? যেইজন মানুহ আছে কেইজন 6% went to a hotel 6জন মানুহ গৈছে so number of observation is 6 sum to কি ইহঁতৰ respective যিমান amount খৰচ কৰিছে 5জন মানুহৰ কথাটো clearly mentioned the 5% spent 15 each on their meal so in total 5% will be spending how much 75 and the 6% will spend 10 rupees 10 more than the total average. Since average is X, 6% will spend 10 plus X, right? And average is 10 toka ta besi dise. Therefore, 6 to ifale ahile 6X hobo. Ifale ito 85 plus X. So X to ifale koi minus hobo. Therefore, 5X equal to 85. X or value ami kiman palo? 85 by 5 equal to 17. So X or value আমি পালো 17. What was the total money spent by them? Total money to কিমান আছিল? 75 plus X plus 10. 85 plus X. মানে 85 plus 17 equal to 102. So total money spent by them is 102. So question 2 easy hoy. No doubt. But ইয়াতেও এটা ট্ৰিক সোমাই আছিলে যে ইজি লাগিলে কেতিয়াৰ পৰা যেতিয়াৰ পৰা আমি এই এক্সপেণ্ডিচাৰটো এক্স বুলি মানিছো এভাৰেজটো ৰাইট সো আমাৰ যোনটো এপ্ৰোচ সেই এপ্ৰোচটো ডিটাৰমাইন কৰিব যে কুৱেশ্যনটো ইজি থাকে নে হাৰ্ড থাকে
এই এপ্ৰচটো যদি আমাৰ ৰং থাকে, যদি এক্স যদি নধৰিলো হয়, এই কুৱেশ্যনটোৱে ডিফিকাল্ট লাগিলে হয়। চ' বেচিকেলি কুৱেশ্যনছ ডিফিকাল্ট নাথাকে, আমাৰ এপ্ৰচেছবিলাক, আমাৰ যোনবিলাক কেনেকৈ ডিল কৰিম কুৱেশ্যনবিলাকৰ লগত, সেইটো যদি ৰং হয়, তেতিয়া যাই পেলাই আমাৰ কুৱেশ্যনবিলাক চল্ভ কৰোঁতে ডিফিকাল্ট টাইপ ফিল হয় বা টাইম কনজিউমিং হৈ যায়, আৰু আমি ইভেঞ্চুৱেলি এৰি আহিব লাগে বা ৰং কৰি থৈ আহোঁ। অলৰাইট, চ' ডেটছ ইট। মোৰ চিনচিয়াৰ ৰিকুৱেষ্ট আছে আপোনালোকলৈ যে যোনখিনি ক্লাছ আমি কণ্টিনিউছলি কৰি গৈ আছোঁ, যোনখিনি ছেশ্যন আমি কৰি গৈ আছোঁ, এইখিনিত বহুতখিনি কষ্ট সোমাই আছে, মোৰো সোমাই আছে, আমাৰ টিমৰ সোমাই আছে। ত' আমি এটা চিলেক্টিভ কিছুমান কুৱেশ্যনছে আপোনালোকৰ আগলৈ লৈ আহোঁ। চিন্স টাইম ইজ কনষ্টেণ্ট, আপোনালোকেও বেলেগখিনিও চাব লাগে। তাৰে মাজত যোনটো ওৱান ছেকশ্যন আছে, সেইখিনি পাৰ্টো আপোনালোকে ভালকৈ কৰিলেহে, চিন্স ইট ইজ কোৱালিফাইং ইন নেচাৰ, আপোনালোকে কোৱালিফাইটো ডেফিনেটলি কৰিব লাগিব। চ' এইবিলাক টপিক যাতে আপোনালোকে লৈ নাযায়, কাৰণ এইবিলাক আমাৰ ফাউণ্ডেশ্যন অফ মেথছ বুলি ক'ব পাৰি। যে উইদাউট নয়িং দিছ টপিকছ আমি মেথছৰ কুৱেশ্যনছ ডিলে কৰিব নোৱাৰোঁ। ত' যাৰ মেথছটো অলপমান উইক আছে, যাৰ অলপমান ডিফিকাল্ট লাগে, কাৰণ আমাৰ কলেজত সেইখিনি প্ৰেক্টিচ বহুতৰ নাথাকে, স্কুলতে মেথছটো এৰা যায়, সেইটো আণ্ডাৰষ্টেণ্ডেবল। চ' এইখিনি কুৱেশ্যনছ আমি যেনেকৈ ক্লাছত কৰিছোঁ, সেনেকৈ আপোনালোকে যদি প্ৰেক্টিচ কৰে চিনচিয়াৰলি, আৰু কিবা ডাউট থাকিলে, কুৱেৰি থাকিলে, দেন ডেফিনেটলি ইউ গাইজ কেন ৰিচ টু আছ। ডাইৰেক্টলি মোক পিন ডাউন কৰি মেছেজ কৰিব পাৰে, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব পাৰে। ডেফিনেটলি আমি হেল্প কৰিম, আমি যোনখিনি ডাউট আছে ক্লিয়াৰ কৰি দিম। আৰু নেক্সট ছেশ্যনত ট্ৰাই কৰিব যে লাইভ আপোনালোকে এটেণ্ড কৰিব পাৰে, যাতে অন দ্য স্পট কিবা কুৱেশ্যন থাকিলে সুধি ল'ব পাৰে। অলৰাইট, উইথ ডেট নোট আপোনালোকে যাতে ভালকৈ পঢ়া শুনা কৰি থাকে। ষ্টে ব্লেছড, ষ্টে হেল্ডি। থেংক ইউ ভেৰি মাছ।